Hello friends, welcome to my YouTube channel. Yes, I say Realme C25y model है on off switch to काम कराना है. So मैं এটা charger लगाइছো. Mobile to on আছে কিন্তু on off switch to काम कराना है. Mobile to on আছে কিন্তু on off switch काम कराना है. আছে মই সিম ট্ৰেটো খুলি লওঁ আৰু মোবাইলটো খুলি চাওঁ. অন অফ সুইচটো কাম কৰা নাই. সো আমি মোবাইলটো খুলি চাওঁ. ইয়াতে অলপ স্পীড কৰি দিছোঁ যাতে ভিডিঅ'টো বেছি লং নহয়. সো চাই থাকক. যদি মোৰ চেনেলত নতুন আছে তেতিয়াহ'লে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি ৰাখিব. সো ফাৰ্ষ্ট টাইম চাৰিটা পইণ্ট চেক কৰি চাম. পইণ্টত অন অফ পইণ্টৰ যোনটো চাৰিটা পইণ্ট আছে ইয়াতে. সো আমি মিটাৰত মাল্টিমিটাৰত বাজাৰ মোডত ৰাখি কিনে চেক কৰি চাম. সো আমাৰ পইণ্টকেইটা ঠিকে আছে না নাই. যদি পইণ্টটো ঠিকে আছে তেতিয়াহ'লে আমাৰ অন অফ পাত্তাৰ পৰা প্ৰব্লেম দিব পাৰে. সো এয়া চাই আছে আমাৰ এইটো পইণ্ট ঠিকে আছে. সো এইটো পইণ্টো ঠিকে আছে, এইটো পইণ্টো ঠিকে আছে. সো এইটো পইণ্টো ঠিকে আছে, এইটো পইণ্টো ঠিকে আছে. সো আমাৰ চাৰিটা পইণ্টে ঠিকে আছে কিন্তু মোবাইলটো অন অফ সুইচটো কাম কৰা নাই. চাৰিওটা পইণ্ট ঠিকে আছে. সো 100% আমাৰ অন অফ পাত্তাটোৰ প্ৰব্লেম আছে. বুটখনৰ কোনো প্ৰব্লেম নাই. সো বুটখন আমি ফিডিং কৰি থৈ লওঁ যিহেতু আমাৰ বুটখনৰ কোনো প্ৰব্লেম নাই. সো আগৰ নিচিনা ধুনীয়াকৈ ফিডিং কৰি লওঁ বুটখন. বুটখন ফিটিং কৰিলোঁ আগৰ নিচিনাকৈ ধুনীয়াকৈ. সো চাই থাকক. আমি এতিয়া অন অফ পইণ্টটো চাম. অন অফ চুইচটো চাম এইটো কি হৈ আছে. যদি কেতিয়াবা পানী পাইছিল তেতিয়াহ'লে ইয়াতে 100% প্ৰব্লেমটো আছে. সো চাই লওঁ খুলি কিনে প্ৰব্লেমটো এইটোতে আছে. সো আমি এইখিনি পেলাই কিনে ইয়াতে বেলেগ এটা চুইচ লগাই দিম. সো আমাৰ কামটো 100% হৈ যাব. এতিয়া অলপ কাৰ্বন লাগি আছিলে মই ভালকৈ চাফা কৰি দিছোঁ. একদম পূৰা ক্লিন কৰি দিছোঁ. এতিয়া মিটাৰ মাৰি চাম ইয়াতে লাইনটো আছে না নাই. এটা লাইন আছে. সো অন কৰি চাওঁ একবাৰ. সো ইয়াৰ পৰা প্ৰব্লেমটো ইয়াৰ পৰাই আছিল. প্ৰব্লেম ছল্ভ হৈ গ'ল. তো ইয়াতে এইটো আগৰ নিচিনা কেনেকৈ বনাই দিম এইটো চাওক. আমাৰ এটা যিকোনো কিবোৰ্ড মোবাইলৰ পৰা এটা পাত্তা উঠাই ল'ব লাগিব. যিকোনো কিবোৰ্ড মোবাইলৰ পাত্তা এয়া চাই আছে. কিবোৰ্ড মোবাইলৰ পাত্তাৰ পৰা মই ইয়াতে অলপ ভিডিঅ'টো স্পীড কৰি দিছোঁ যাতে ভিডিঅ'টো এনেই বহুত লং হৈ গৈছে. সো যাতে আৰু বেছি লং নহয়. এয়া চাই আছে কিবোৰ্ড মোবাইলৰ পাত্তাৰ পৰা এটা যিকোনো উঠাই কিনে মই ধুনীয়াকৈ এগ্ৰো টেপ মাৰি দিছোঁ.
এই চাওক এতিয়া আমাৰ পুৰা পাৰফেক্ট কাম কৰি আছে চ' আমাৰ প্ৰব্লেমটো সলভ চ' মোবাইলটো এবাৰ ফিডিং কৰি চাওঁ মই ফিডিং কৰি ইয়াতে অলপ স্পীড কৰি দিছোঁ যাতে ভিডিঅ'টো বেছি লং নহয় চ' যদি ভিডিঅ'টো অলপ ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি ৰাখিব এণ্ড নোটিফিকেশ্যন যাই কেনে অল নোটিফিকেশ্যন কৰি ৰাখিব যাতে মই নেক্সট টাইম ভিডিঅ' দিয়াৰ লগে লগে পাই যায় প্লিজ ছাপোৰ্ট কৰক আপোনালোকৰে চেনেল হয় আছে এয়া এতিয়া একবাৰ দিয়াৰ লগে লগে অন হৈ গৈছে চ' আমাৰ অন অফ চুইচ এতিয়া আৰু কোনো প্ৰব্লেম নাই এয়া পুৰা পাৰফেক্ট কাম কৰিছে